নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া আমি আজি ডিছকাছ কৰিবলৈ ওলাইছোঁ আমি ঘৰতে কেনেকৈ হোমমেড চেনিটাইজাৰ বনাব পাৰি তাৰ বিষয়ে। সেইকাৰণে এতিয়া চাওক আপোনালোকে এই প্ৰচেছটো, প্ৰিপেৰেশ্যন ফৰ হেণ্ড চেনিটাইজাৰ। প্ৰথমে আমি ল'ব লাগিব আইচ'প্ৰপাইল এলকহল 95%। তাৰপিছত ল'ব লাগিব হাইড্ৰজেন পেৰক্সাইড। তাৰপিছত ল'ব লাগিব গ্লিচাৰিন। এতিয়া চাওক আমি প্ৰচেছটো কেনেকৈ কৰিম, আপোনালোকে দেখাই আছোঁ আপোনালোকক। আমি খালী টেমা লৈ লৈছোঁ, ইয়াত মুখাখন খুলি দিছোঁ। তাৰপিছত আমি ইয়াত এতিয়া হাইড্ৰজেন পেৰক্সাইড ল'ম। হাইড্ৰজেন পেৰক্সাইড ল'ম আমি। তাৰপিছত হাইড্ৰজেন পেৰক্সাইড আমি ইয়াত লৈ ল'ম। এতিয়া আমি লৈ আছোঁ আইচ'প্ৰপাইল এলকহল। ইয়াত প্ৰথমে আমি হাইড্ৰজেন পেৰক্সাইড ঢালি লৈছিলোঁ, এতিয়া আমি ইয়াত ঢালিম আইচ'প্ৰপাইল এলকহল। তাৰপিছত আমি ঢালিম এতিয়া গ্লিচাৰল। চাই থাকিব কেনেকৈ বনায়। গ্লিচাৰিন ঢালি আছোঁ আমি। গ্লিচাৰিন পৰিমাণ অকণমান কম থাকিলে হৈ যাব। এই গ্লিচাৰিন চাক মিক্স কৰি দিছোঁ আমি। তাৰপিছত এইটো তৈয়াৰী হৈ উঠিব এখন চেনিটাইজাৰ, হেণ্ড চেনিটাইজাৰ। তাৰপিছত আমি ইয়াত চেক কৰি দিম ভালদৰে। এই চাক আমাৰ প্ৰস্তুত হৈ গ'ল হেণ্ড চেনিটাইজাৰ। হেণ্ড চেনিটাইজাৰ প্ৰস্তুত হৈ গ'ল আমাৰ। এতিয়া আপোনালোকে হাতত লগাই চেফ থাকিব পাৰিব, ষ্টে চেফ। থেংক ইউ মোৰ এইখন ভিডিঅ' চোৱাৰ বাবে।